আজি কি খবৰ? আশা কৰোঁ আপোনালোক সকলো বৰ্তমান ভালে আৰু সকলে আছে। মই বৰ্তমান ভালে। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ইনষ্টেণ্ট জেলেবি, লগালগ বনাই লগালগ খাব পাৰি। কেনেকৈ বনাম আপোনালোক সকলোকো দেখাম। যিহেতু পূজাৰ বতৰ খাবলৈও মন যায় মিঠা, সেয়া আজি মই ঘৰতে বনালোঁ। আৰু আপোনালোকে চাব, ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। বলক এতিয়া কেনেকৈ বনালোঁ চাওঁ ইনষ্টেণ্ট জেলেবি। প্ৰথমতে এইফালে চেনি চিৰাপটো বনাই লৈছোঁ। জেলেবিখিনি বনাই পেলাইনি আকৌ চেনি চিৰাপটো যিহেতু জুবিয়াব লাগিব বা ডুবাই থ'ব লাগিব, এয়া চেনিখিনি দিছোঁ। আৰু ইয়াত এটা দুটা ইলাচি চেপেটা কৰি দি দিছোঁ, থেতালি। আৰু ইয়াতে টেঙা চাৰিটোপালমান দি দিছোঁ, বেছি নহয়। চেনি চিৰাপখিনি হৈ গৈছে। আৰু এইফালে লৈছোঁ ময়দা ডাঙৰ কাপ এটাই, সম্পূৰ্ণ একাপো লোৱা নাই, আপোনালোকে দেখিছে অলপ কমকৈ। আৰু এয়া লৈছোঁ ঘিউ, ঘিউ ঘি লৈছোঁ এচামুচ, অলপ ডাঙৰ চামুচ এখনে, এইটো অন্নপূৰ্ণা ঘিউটো। আৰু এইখিনি মঠিব লাগিব এতিয়া। লগতে অকণমান হালধি দিছোঁ, যিহেতু মই ৰংটোৰ কাৰণে একো অনা নাই, ঘৰতে খাম বাবে হালধিয়ে মিক্স কৰি দিছোঁ অলপ ৰংটো উঠিবৰ কাৰণে। আৰু এইখিনি মিক্স কৰিছোঁ, হালধি, ঘিউ আৰু ময়দাৰ মিশ্ৰণখিনি ভালকৈ মিলাই লৈছোঁ। অলপ দেৰি মিহলাই লোৱাৰ পিছত পানী অকণমান দিছোঁ। ময়দা লোৱা কাপটোত ময়দা অলপ লাগি আছিলে, সেইভাগে তাতে পানী অকণমান দি দিছোঁ ইয়াত। আৰু এতিয়া সানি লৈছোঁ। পানী কমিছিলে, আকৌ অকণমান দি লৈছোঁ ইয়াত। আৰু পানী দি পেলাইনি ভালকৈ ফেটিব লাগিব। সেইখিনি অলপ দেৰি ফেটাৰ পিছত এতিয়া দিছোঁ এইটো ইনো পেকেট। এইটো এটা 10 টকা লৈছিলে, লগালগ বনাই সেইটো খাম, সেইকাৰণে এই ইনোটো দিবই লাগিব। হালধীয়াটো দিছোঁ মই, আৰু নীলা, সেউজীয়া যি পাৰে, যোনটো পাৰে সেইটোৱে দিব পাৰিব। সেয়া মোৰ ফেটি সম্পূৰ্ণ হৈ গৈছে। আৰু মই এইটো মিঠাতেলৰ পেকেটটো কাটি লৈছোঁ আৰু ইয়াতে এইখিনি ভৰাই দিম। পলিথিনবোৰ জুই জ্বলাই পেলাওঁ কাৰণে আছিল যদিও জ্বলাই পেলালোঁ ভাল পলিথিন। আৰু এতিয়া এই মিঠাতেলৰ পেকেটটোকে লৈছোঁ, সকলোখিনি ইয়াত ভৰাই ল'ম। আৰু এয়া হৈছে চেনি চিৰাপখিনি মোৰ হৈ গ'ল। আৰু এইফালে কেৰাহীখন পাতি ল'লোঁ, ইয়াত ৰিফাইণ্ড তেল দিছোঁ। এয়া ৰিফাইনখিনি অলপ গৰম হোৱাৰ পিছত এতিয়া এইটো এনেকৈ দি দিছোঁ, মানে কিবা আৰু ফেট হৈছেগৈ প্ৰথম বনোৱাৰ কাৰণে। প্ৰথম চাটত পাকটো সিমান অহা নাছিলে, এতিয়া পিছৰ চাটত বনাওঁতে অকণমান এনেকৈয়ে বনাই দিছোঁ। ইয়াৰ পৰা গাড়ী লগালগ চেনি চিৰাপখিনি জুবিয়াই দিব লাগিব এইখিনি। আৰু জুবিয়াই নিদিলে নহ'ব, লগালগ জুবিয়াই দিলে চেনি পানীটো তেতিয়াহে সোমাব। এইফালে মই কাঢ়ি পেলাইনি আকৌ এই চেনি চিৰাপখিনি জুবিয়াই গৈছোঁ। এয়া বনাওঁতে মই এটা ভুল কৰি পালোঁ, ভুলটো হৈছে চেনি লগা হেতাখন ইয়াত জুবিয়াই দিলোঁ আৰু এই জেলেপিকেইটাত ৰং বহি গৈছে। আপোনালোকে সেইটো নকৰিব খালি। এয়া মোৰ বনাই হৈ গৈছে আৰু আপোনালোকক এয়া ভাঙি পেলাইনি দেখাই দিছোঁ। ভিতৰৰ পৰা ওলাইছে চাব। এয়া হ'ল এবাৰ আনিছোঁ, এয়া মোৰ বেছি নাই লৈ এটাই বস্তু বাৰু। এয়া ৰঙা চাহকাপ, এতিয়া মই খাওঁ কেনেকুৱা মাতি আপোনালোকে চাব। ভালেই হৈছে, বহুতেই বেছি। আপোনালোকে বনাইছোঁ ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰি দিব। আজিলৈ ভিডিঅ'টো ইমানে, ধন্যবাদ।